এই আমাৰ অনুসূচিত জাতি মৰ্চাৰ সন্মানীয় বিষয়বীয়াসকল আৰু এই গাঁৱৰ গতিকে শ্ৰদ্ধাৰ বয়োজ্যেষ্ঠসকল আমাৰ আই মাতৃসকল সকললৈকে আমি আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছো আমাৰ বি এ কাৰ্যকৰ্তাই আজিৰ তাৰিখে আজিৰ তাৰিখত চাওক অনুসূচিত জাতি মৰ্চাৰ কংগ্ৰেছৰ দিনত কিমান ডাঙৰ ডাঙৰ লিডাৰ আছিলে আছিলে নে নাই বাৰু বহুত ডাঙৰ ডাঙৰ নেতা আছিলে ৰাজ্যিক পৰ্যায়ত আছিলে জিলা পৰ্যায়ত আছিলে হয়নে কিন্তু এই গাঁওখনৰ বচা গাঁওখনৰ যিটো অৱস্থা নামটোতহে মেপতহে আছে নামটো যে অসমৰ ভিতৰত গাঁও জনসংখ্যাৰ গাঁও আমাৰ সাংসদ প্ৰধান বৰুৱা ডাঙৰীয়া বিধায়ক মানৱ ডেকা ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি এই গাঁওখন বচা গাঁওখন আদৰ্শ ভিলেজত ৰূপান্তৰিত হল এখন মডেল ভিলেজত আজি দেশ স্বাধীন হোৱা পয়সত্তৰ বছৰ হল কংগ্ৰেছৰ পয়সত্তৰ বছৰ সত্তৰ বছৰ ৰাজত্ব কৰিলে আপোনালোকৰ ইয়াৰ পৰা ডাঙৰ ডাঙৰ লিডাৰ ওলাই গ'ল এ জি পি দিনত ওলাই গ'ল কংগ্ৰেছৰ দিনত ওলাই গ'ল কিন্তু আপোনালোকৰ কাৰণে কোনো একো কৰিব নোৱাৰিলে নকৰিলেও কিন্তু আমাৰ চৰকাৰখনত আপোনালোকৰ গাঁৱৰ ওচৰত ইয়াত বিধায়ক নাই কোনো এম পি নাই কিন্তু আপোনালোকৰ চিন্তা কৰিছে নে নাই আজি এই মিলনপুৰ গাঁওখনত মই জনাত বচা গাঁৱৰ ভিতৰত সৰ্বাধিক পি এম এ ৱাৰ ঘৰ পাইছে সত্তৰটামান প্ৰায় সত্তৰটামান ঘৰ অকল এইখন গাঁৱতে পাইছে পাইছে নে নাই হয়নে এই চৰ কি কাৰণে পাইছে এই চৰকাৰখনে চিন্তা কৰিছে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিনে ৰাতিয়ে তেওঁলোকৰ টোপনি নাহে তেওঁলোকে সভা সমিতিয়ে নিজে কৰি থাকে যেতিয়ালৈকে আমাৰ প্ৰত্যেকজন ভাৰতীয় নাগৰিক পানী নোপোৱা এটা ঘৰত থাকিব পাৰে অন্য বস্তুৰ কাৰণে ভোকত থাকিবলগীয়া নহয় তেতিয়ালৈকে তেওঁলোক ক্ষান্ত নাথাকে যেতিয়ালৈকে ৰাষ্ট্ৰপথৰ দ্ৰুতগতি উন্নয়ন নহয় যেতিয়ালৈকে শিক্ষা ব্যৱস্থা ডেভেলপ নহয় তেতিয়ালৈকে ৰাতি শুব নোৱাৰে সেইটো চিন্তা চেণ্ট্ৰেল গভমেণ্টত আৰু দুই কোটি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ধৰাৰ পিছতো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ভাবিছে যে সেই ঘৰখিনিতো পি এম আইৰ ঘৰখিনিতো জিঅ' টেঙিং চিষ্টেমত হ'ব তাত চব অনলাইন চিষ্টেম কিবা কাৰণত যদি নেটে কাম নকৰে অনলাইনত যদি কিবা কাৰণত অফ হৈ যায় তাত চাপমিন নহ'লে সেই মানুহে আকৌ বঞ্চিত হৈ যাব পাৰে আৰু সেই বঞ্চিত হৈ নাযায় কোনো তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক লাখ ত্ৰিশ হাজাৰ ঘৰ একো কৰি পেলাইছে সেইকাৰণে পঞ্চায়তৰ মানুহবিলাকে ঘোচ নোপোৱাকৈ কি কাৰণে দৌৰিছে চৰকাৰখনৰ কাৰণে হয় নে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ কাৰণে আমাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ কাৰণে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন অসম চৰকাৰখনৰ কাৰণে তেওঁলোকে আপোনালোকৰ ঘৰে দৌৰিবলৈ বাধ্য হৈছে আৰু আমাৰ সাংসদ প্ৰধান বৰুৱা ডাঙৰীয়া আৰু বিধায়ক মানৱ ডেকা ডাঙৰীয়াৰ কথা আপোনালোকে যিটো এবাৰ কৰিবই আৰু তেওঁলোকৰ মুখৰ পৰা যিটো কথা ওলাই যায় নকৰাকৈ নাথাকে ইজনতকৈ সিজন চৰা এতিয়া চাওক অ এতিয়া ঘৰ এতিয়া ঘৰৰ ঘৰ এতিয়া এতিয়া চাব দেই ঠিক আছে এইটো কৈ আছো মই এতিয়া কংগ্ৰেছৰ বিলাকে কি কৈছিলে যিহেতু ইয়াত কংগ্ৰেছৰ প্ৰেছিডেণ্ট আছিলে কংগ্ৰেছৰ কাউঞ্চিলাৰ আছিলে কংগ্ৰেছৰ ৱাৰ্ড মেম্বাৰ আছিলে তেওঁলোকে কি কৰি আছিলে মানুহবিলাকক আমি ঘৰলৈ কৈ আছিলে হয় নে কিন্তু তেওঁলোকে যদি ঘৰ দিছিলে আজি মই তেওঁলোকক প্ৰেছিডেণ্ট আজি আহক কাউঞ্চিলাৰ আহক হাতত এটা মিঠাই লৈ পেলাই মানুহক কওক চাও যে আপোনালোকৰ ঘৰটো আমি দিছো দেই তেওঁলোকৰ সেইটো সাহস আছে নেকি কবলৈ কাৰণ নাই কিয় নাই তেওঁলোকে ঘৰে দিয়া নাই আজি আমাৰ দলীয় কাৰ্যকৰ্তাৰ সাহস আছে যে আমাৰ চৰকাৰখনে দিয়া ঘৰ হয়নে আমাৰ দলীয় কাৰ্যকৰ্তাই যি ঘৰ পাইছে ঘৰ মানে চৰকাৰখনে দিছে মানে আমি দিছো চৰকাৰখনে দিয়া মানে আমি দিয়া নহ'ল জানো গতিকে আমাৰ আমাৰ দলীয় কাৰ্যকৰ্তা হল সৎ সাহস আছে তাৰ পৰা এটকা খোৱাও নাই একো খোৱাও নাই ডাইৰেক্ট একাউণ্টত পইচা সোমাইছে আপোনাৰ ঘৰ বনাইছে হয় নে গতিকে এতিয়া আৰু সেই কংগ্ৰেছৰ সেই দালাল লাজ নচয় তেওঁলোকৰ কংগ্ৰেছ এখন তুলুং ফুটুং কৰা নাও তুলুং ফুটুং কৰা নাও তেওঁলোকৰ বঠা ধৰা মানুহ নাই য'ত ত'ত ডুবিব পাৰে তাত যি যি কাৰণে তেওঁলোকে এই যিকেইজন কংগ্ৰেছৰ কাৰ্যকৰ্তা আছে তেওঁলোকে সেই তুলুঙা নাৱৰ পৰা জপিয়াই জঁপিয়াই আমাৰ মেচিন নাৱত উঠিছে এতিয়া লাগে এ তেওঁলোকৰ এটা মানে সংস্কাৰ হৈছে কি কাৰণে সংস্কাৰ হৈছে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি কাম কাজ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি নিকাভাৱে কৰা কাম কাজ সেই কাম কাজ খিনিৰ প্ৰতি তেওঁলোক আকৰ্ষিত হৈছে আকৰ্ষিত হৈ তেওঁলোকে সকলোৱে আহি পেলাই ভাৰতীয় জনতা পাৰ্টী লীন গৈছে দলীয় নীতি নীতি আদৰ্শৰ প্ৰতি তেওঁলোকে ধাওমান হৈছে মহোদয়ৰ দক্ষতাৰ কাৰণে আপোনালোকৰ গাঁওখন আগতীয়াক সোমাই গৈছে হয় নে নহয় তেওঁলোকে আমাৰ ইফালে মানুহখিনিক তেলাহী মানুহখিনিক বহুত ভাল পায় বিধায়ক মহোদয় ভাল পায় সাংসদ মহোদয়ো ভাল পায় তেওঁলোকে আমাৰ বহুত ভূতু পায় এ ভাল পোৱাৰ কাৰণে প্ৰথম তালিকাতে আমাৰ বচা গাঁওখন আমাৰ তেওঁলোকে আদৰ্শ ভিলেজ হিচাপে তেওঁলোকে গাঁও হিচাপে সামৰি লৈ পেলাই ইয়াত ইতিমধ্যে উন্নয়নৰ কাম আৰম্ভ কৰি দিছে হয় নে নহয় এতিয়া চাওক এই মহিলাসকলৰ কাৰণে যি উদ্যমিতা আঁচনি আনিছে আজি আজিৰ তাৰিখত আমাৰ ভাৰতীয় ভাৰতবৰ্ষৰ নাৰ নাৰীসকল যে মহিলাসকল যে আগমনি সৰকাৰে নাৰী সন্মানৰ কাৰণে কোনো চৰকাৰে কোনোদিন চিন্তা কৰা নাছিলে সদায় নাৰী তেওঁলোকক সদায় তল তলতে ৰাখিছিলে আজিৰ তাৰিখত চাওক আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন অহাৰ পিছৰে পৰা মহিলা অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই যেতিয়া আমাৰ সবলীকৰণৰ কাৰণে আত্মসহায়ক গোট গঠন কৰাইছিলে আৰু এই যিটো বি পি এল কাৰ্ড তেতিয়া তেওঁ বি পি এল কাৰ্ড আনিছিলে যাতে আমাৰ দুখীয়া মানুহসকলে যি বুকত থাকে যিসকলে দুবোলা দুমুঠি অন্ন কাৰণে হাহাকাৰ কৰিবলগীয়া হয় তেওঁ মানে ইচ্ছা কৰা হলে তেওঁ দ্বিতীয়বাৰ প্ৰধানমন্ত্ৰী হব পাৰিলেহেঁতেন যদি কোটি কোটি কিমান কিমান লাখ কাৰ্ড কেঞ্চেল হৈছে এ প্ৰত্যেকখন এনে এনেকুৱা এখন দোকান নাই যিখন দোকানত বি পি এল কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিলে নে নাই কৰিলে নে নাই এতিয়া চাওক আপোনালোকে তাৰ ধাৰণা আছিলে যে বিয়া পাতি গলে ভাত বনাব লাগিব খালি এনেকুৱা এটা ধাৰণা আছিলে নে নাই আৰু ভাত বনাবৰ কাৰণে বিয়া পাতিছিলে এটা সময়ত এটা সময়ত এটা সময়ত যেতিয়া ছোৱালী চাবলৈ গৈছিলে তেতিয়া কি চাইছিলে ছোৱালীজনী কি লক্ষণ চাইছিলে চোতাল সাৰিব সুধিছিলে আজি তাৰিখত এতিয়া আগৰ যুগ এতিয়া নাই এতিয়া যুগ বদলিছে যেতিয়া মহিলা মহিলা শিক্ষাৰ কাৰণে ছোৱালী মহিলাসকলে যাতে শিক্ষিত হাৰটো বাঢ়ে বৃদ্ধি হয় তাৰ বাবে ছোৱালীসকলক বিশেষভাৱে স্কলাৰশ্বিপ দিয়াৰ ব্যৱস্থা কৰিছে স্কুটি দিয়াৰ ব্যৱস্থা কৰিছে যিসকল দুখীয়া মানুহৰ ল'ৰা ছোৱালীয়ে ষ্টাৰ্ট পায় তেওঁলোকক তিনি বছৰৰ ভিতৰত চাৰে চাৰি লাখকে টকা দিয়াৰ ব্যৱস্থা কৰিছে প্ৰত্যেক বছৰে ডেৰ লাখকে পায় মানে হায়াৰ ছেকেণ্ডেৰীত ষ্টাৰ্ট কৰাৰ পিছত তেওঁলোকে থাৰ্ড ছেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ পৰা তেওঁলোকৰ স্কলাৰশ্বিপ ডেৰ লাখ টকাৰ স্কলাৰশ্বিপ আৰম্ভ হৈ যায় আৰু তেওঁলোকে মানে সেই পইচাটোৱে এম এ পাছ কৰিবলৈ আহিব পাৰে ইয়াত থকা কোনোবা কাৰোবাকৰ ল'ৰা ছোৱালী আছিলে কি হায়াৰ ছেকেণ্ডেৰী সি সেইটো পাবই আপোনালোকে নিজৰ ল'ৰা ছোৱালীক ভালভাৱে শিক্ষিত দিয়ক শিক্ষিত কৰি গঢ় দিয়ক তেওঁলোকক বেছি এতিয়াতো শিক্ষা ব্যৱস্থাটো সম্পূৰ্ণ ফ্ৰী কেৰ ইউনিফৰ্ম খোৱা বোৱা ফ্ৰী আছে হয় নহয় পত্ৰ ফ্ৰী আছে গতিকে হাই ছেকেণ্ডেৰী ফ্ৰী দিছে আপোনালোকে কমচে কম নিজৰ ল'ৰা ছোৱালীকেইটাক যদি হাইকেণ্ডেৰীকে যদি এটা ধুনীয়া পৰ্যায়ত যদি গঢ় দিব পাৰে কমচে কম তেওঁলোকক যদি ষ্টাৰ মাৰ্কটো পোৱাই দিব পাৰে তাৰপিছত আৰু ল'ৰা ছোৱালীৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ কাৰণে চিন্তা কৰিব পৰা হৈ যাব কেনেকে চিন্তা কৰিব পৰা হ'ব তেওঁলোকে যেতিয়া ষ্টাৰমাৰ পাব তেওঁলোকে স্কুটিও পাব আকৌ ডেৰ লাখ টকাৰ স্কলাৰশ্বিপো পাব সেই ডেৰ লাখ টকাৰ স্কলাৰশ্বিপটো তেওঁলোকে তিনি বছৰৰ পঢ়া শুনা কৰিব পাৰিব তেওঁলোকৰ গোটেই জীৱনটো শেষ হল নাই গতিকে এতিয়া সেই চিষ্টেমটো নাইকিয়া কৰিবৰ কাৰণে আমাৰ চৰকাৰখনে কি কৰিছে বাল্য বিবাহটো আগতো বন্ধ আছিলে হয় কিন্তু ভোটৰ অংকত তেওঁলোকে এই বাল্য বিবাহটো যদি টাইপ কৰি দিলে জানোচা মানুহবিলাকে ভোট নিদিব কংগ্ৰেছ চৰকাৰখনে ভোটৰ ভোটৰ লালসাত এইবোৰ চব ঢিলা কৰি থৈ দিছিলে কিন্তু আমাৰ চৰকাৰখনে এইবোৰ ভোটৰ লগত তেওঁলোকে আজি নকৰে যিটো আমাৰ ভৱিষ্যত আমাৰ শিশুসকলৰ আমাৰ নাগৰিকসকলক গঢ় দিয়াত সু নাগৰিক গঢ় দিয়াত যিটো আমাৰ চৰকাৰ ভূমিকা সেই ভূমিকাত কম্প্ৰমাইজাত্ৰ ছাত্ৰীসকলৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰে তেওঁলোকে পঢ়িব লাগিব শিক্ষা গ্ৰহণ পাবই লাগিব আৰু তেওঁলোকক এই যিটো বাল্য বিবাহ সৃষ্টি বিচাৰিবলৈ মন নাযায় কিন্তু এতিয়াতো সেইটো নাইকিয়া হৈছে হয় নে নহয় আৰু যি ধনী ধনী যি দুখীয়া দুখীয়ে যিকেইজন লিডাৰ হৈ গল তেওঁলোকে ডাঙৰ ডাঙৰ অট্টালিকা বনাই দিব হয় নে নহয় আৰু যিকেইজন দুখীয়া তেওঁলোকে তিনিপাতা চালি এখন দি এই খেৰ ঘৰ এতিয়া তেনেকুৱা জুপৰি ঘৰত এতিয়া ইয়াত থাকিবলগীয়া অৱস্থা হৈ আছিলে এইবিলাক কাৰ্ডিনত কংগ্ৰেছ আজি বিজেপি চৰকাৰ দিনত এইবিলাক আৰু নচলিব ধনী হওক দুখীয়া হওক চবেই পকা ঘৰত থকাৰ ব্যৱস্থা কৰা হৈছে আৰু চবে চবেই হাণ্ড্ৰেড পাৰ্চেণ্ট থাকিবলৈ পাব মই আগতে আপোনালোকক অনুৰোধ জনাইছো আহি থকা নিৰ্বাচনত আমাৰ সাংসদ প্ৰধান বৰুৱা ডাঙৰীয়াক এই বচা গাঁৱৰ পৰা যাতে এইটি পাৰ্চেণ্ট আগতে যেনেকে আমি ইয়াত টুৱেণ্টি পাৰ্চেণ্টে ভোট পাইছিলো এইবাৰ যাতে আমি এইট্টি পাৰ্চেণ্ট ভোট দি বা এইটি পাৰ নাই পাৰ্চেণ্ট ভোট দি যাতে আমি যাতে তেওঁক জনাব পাৰো যে চাওক আপোনালোকে আমাক মৰম কৰিছে আমাক আদৰ্শ বিলাক যেতিয়া ঘোষণা কৰিছে আমি ডাঙৰীয়াক আমি যদি জয়যুক্ত কৰিব পাৰো তেতিয়া আমাৰ তেওঁলোকে আমাক যিখিনি মৰম দিছে আমি আশা কৰিছো আমাৰ ইয়াতকে অলপ বেছি মৰম পাম আপোনালোকে আমাৰ চৰকাৰখনক ধন্যবাদ দিব লাগে যে এই আমাৰ নাওবৈচাৰ যিটো বিধানসভা সমষ্টিটো যিটো এটা ঐতিহাসিক চিট যিটো এটা সময়ত এছ চি ৰিজাৰ্ভেশ্যন আছিলে য'ত ভূপেন হাজৰিকাৰ দৰে এজন আমাৰ যুগান্তৰ পুৰুষে হয় নে নহয় এজন যুগান্তৰ পুৰুষে য'ত যুগান্তৰ পুৰুষ বুলি তেওঁক কব লাগিব হয় নে নহয় মানে যে সকলোৱে চিনি পায় তেওঁৰ এছ চি এছ চি হেৰিয়া আছিলে অনুসূত জাতিৰে এজন যুগান্তৰ পুৰুষে য'ৰ পৰা প্ৰতিনিধিত্ব কৰি গৈছিলে কিন্তু কংগ্ৰেছে অকল খালি ভোটৰ লালসাত ভোট বেংকৰ লালসাত মুছলমানৰ তুষামুখ মুছলমান মুছলিম মানুহক তুষামুট কৰিবৰ কাৰণে মুছলিম মানুহতকৈ মিয়া মানুহখিনিক মুছলমান খিনি বা আমাৰ অসমীয়া মুছলমান খিনি বা খিনি ভালেই যিখিনি বাংলাদেশৰ পৰা অহা যি মিয়াখিনি তাত আহি বুঢ়াইছিলে সেই মিয়া মিয়া মানুহখিনিক তেওঁলোকে তোষামোদ কৰি তেওঁলোকৰ ভোটটো ল'বৰ কাৰণে নাৱবৈছা চিটটো তেওঁলোকে অপেন কৰাই দিছিলে অনুসূচিত সেই সপোনক তেওঁ বাস্তৱায়িত কৰিবৰ কাৰণে আমাৰ মানুহখিনিক খিলঞ্জীয়া মানুহক অধিকাৰ খিনি খিলঞ্জীয়া মানুহক প্ৰকৃত অধিকাৰ দিবৰ কাৰণে তেওঁ আমাৰ নাৱবৈছা চিটটো আকৌ ঘূৰাই দিছে আমাৰ এছ চিৰ কাৰণে গতিকে আমাৰ আমি সকলোকে অনুৰোধ কৰিছো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে তেওঁ যাতে ৰাজনৈতিক জীৱন দীৰ্ঘায় হওক তেওঁ বহুত বছৰ যাতে ৰাজত্ব কৰিব পাৰে তাৰ দীঘল আয়ত্ব পৰিমাণ কংগ্ৰেছ জিকাৰ ইতিহাস নাই কংগ্ৰেছ সদায় ইয়াত দহ হাজাৰ ভোটৰ হাৰ আমাৰ লোকেল ইয়াত এজন আহোতে তেওঁ স্বীকাৰ কৰিব কাটি নকৰো যিয়ে টিকেট আনে টিকেট লৈ আহে তেওঁ কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট জিকিব এইটো আপোনালোকে নিশ্চিন্ত থাকক গতিকে আপোনালোকে তাৰ কাৰণে এতিয়াৰ পৰা এতিয়াৰ পৰা প্ৰস্তুতি কৰক আমাৰ সাংসদ প্ৰধান বৰুৱা ডাঙৰক যদি আমি জিকাই ল'ব পাৰোঁ আমি যদি চেণ্ট্ৰেলত যদি নৰেন্দ্ৰ মোদী ডাঙৰক আকৌ প্ৰধানমন্ত্ৰী আসনত গঢ়াই ল'ব পাৰো তেনেহ'লে ইলেকশ্যনত আমি জিকাটো নিশ্চিত আৰু আপোনাৰ আগষ্ট মাহত তেওঁ নিৰ্বাচন ঘোষণা কৰি পঞ্চায়ত নিৰ্বাচনো ঘোষণা কৰিছে গতিকে মই আশা ৰাখিছোঁ আপোনালোকৰ বুথে বুথে আমাৰ ইয়াত উপস্থিত থকা বিশেষকৈ মই মৰ্চাৰ বিষয়বীয়াসকলক কৈছো মৰ্চাৰ কাৰ্যকৰ্তাসকলক কৈছোঁ আপোনালোকে নিজৰ বুথত নিজৰ বুথৰ বুথ সভাপতিৰ লগত লগ কৰি পেলাই আমাৰ যিবিলাক লাভাৰ্থী যিবিলাক আমাৰ হিতাধিকাৰী সেই হিতাধিকাৰী বিলাকৰ ঘৰে ঘৰে যাওক সভা সমিতি কৰাতকে ঘৰে ঘৰে বেছি ঘূৰক ঘৰে ঘৰে ঘূৰিলে বেছি লাভ আছে যিখিনি বি পি এল কাৰ্ড পাইছে যিখিনি আমাৰ ফ্ৰী কে ল'ৰা ছোৱালীয়ে পুহিবলৈ পাইছে যিখিনি ল'ৰা ছোৱালীয়ে স্কুলাৰশ্বিপ পাইছে যিখিনি এইখন চৰকাৰৰ পৰা গোচ নিদিয়াকে চাকৰি চাকৰি পাইছে সেই গোটেই সেই গোটেই হিতাধিকাৰী যিবিলাক পি এম কিষাণ পাইছে প্ৰত্যেকৰ ঘৰে ঘৰে যিবিলাক এছ চি বৰ্ডত এছ চি বৰ্ডৰ আপোনাৰ গাঁৱতে আছে তেওঁ যথেষ্ট মানুহক তেওঁ সহায় কৰি আছে গতিকে যিখিনি হিতাধিকাৰী আছে হিতাধিকাৰীসকলক ঘৰে ঘৰে সোমাওক আমাৰ বেলেগ আহ ইয়াত ইয়াত যিহেতু আমাৰ গোটেই তেলাৰীয়ে প্ৰতিনিধি আছে গতিকে তেওঁলোকেও নিজৰ নিজৰ পঞ্চায়তত নিজৰ নিজৰ বুট সভাপতিক লগ কৰি তেওঁলোকৰ ঘৰে ঘৰে সোমাই পেলাই এই কথাখিনি আমাৰ সাংসদ মহোদয় আমাৰ বিধায়ক মহোদয় মুখ্যমন্ত্ৰী মহোদয় যি কথাখিনি কৈছে সেই কথাখিনি আপোনালোকে ঘৰে ঘৰে গৈ কওক তেতিয়া আহি থকা ইলেকশ্যনত আপোনালোকে নিশ্চিত থাকক আমি সাংসদৰ ইলেকশ্যনো জিকিম আৰু আমি পঞ্চায়ত ইলেকশ্যনো জিকিম কিন্তু কমপ্লেইন কিছুমান যে থাকে ক'ৰবাত পইচা খাইছে পইচা খাই ঘৰ দিয়া নাই কিবা কৰা নাই এইখিনি আমাৰ আপোনাক শুনিবলৈ নাপায় আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনল প্ৰেচিডেণ্ট হিচাপে কয় মই চকীদাৰ বুলি কয় গতিকে প্ৰধানমন্ত্ৰীজনে যদি নিজৰ চকীদাৰ বুলি ভাবে তেনেহ'লে আমি কি আপোনালোকে নিজে চিন্তা কৰক হয়নে আমাৰ আমাৰ বিধায়কজন সাংসদকজন দেখি যে তেওঁলোকে কেতিয়াও লিডাৰ নিচিনা যেতিয়া গাঁৱত আহিব তেওঁলোকে সাধাৰণ মানুহৰ লগত সকলো কথা বতৰা পাতে সকলো লগত আপুনি ফোন এতিয়া ফোন লগাওক মোৰ সন্মুখতে খালি ফ্ৰী টাইমত প্ৰধানবোৰক ৰাতিপুৱা আঠটা বা নটা ছটা বা আঠটা বজাৰ ভিতৰত সাংসদ প্ৰধানবোৰৰ লগত ফোন লগাওক আপোনাৰ যদি ফোন ৰিচিভ কৰি ন কথা নাপায় তেনেহ'লে মোলৈ ফোন কৰিব বিধায়ক নহ'লে আপুনি যেতিয়া ফোন কৰক ৰাতি বাৰটা বজাত যদি ফোন কৰে তেওঁ যদি সাৰ পায় তেতিয়া ফোনটো আপোনাক কল বেক কৰিব গতিকে আমি ইমান ধুনীয়া সাংসদ পাইছো ইমান ধুনীয়া বিধায়ক পাইছো হয় নে নহয় ইমান ধুনীয়া এজন মুখ্যমন্ত্ৰী পাইছো হয় নে নহয় ইমান এজন আমি বিশ্বৰ ভিতৰত জনপ্ৰিয় এজন প্ৰধানমন্ত্ৰী পাইছো গতিকে এই চৰকাৰখন এই দিনত আমি নিজকে ভাগ্যৱান বুলি ধৰিব লাগে গতিকে মই সকলোকে আকৌ শেষত অনুৰোধ কৰিছো যাতে দিনে ৰাতি আমাৰ ইয়াত যিহেতু উপস্থিত থকা খিনি আমি সকলো ভাল ভাল কাৰ্য কৰা মই সকলো চেহেৰা মই সকলোকে মই নামে চামে চিনি পালে মই মানুহখিনিক মানে চবকে চিনি পাই পাওঁ ইয়াৰ উম চবৰে নাম নাজানিলেও মানে প্ৰায়খিনি মানুহক মই ধুনীয়াকে চিনি পাওঁ ব্যক্তিগতভাৱে বহুত বাৰী ইয়াতে আহিছো গতিকে আপোনালোকে এজন ধুনীয়াকে নিজৰ গাঁৱত ঘূৰিবলৈ আৰম্ভ কৰি দিয়ক ইয়াত উপস্থিত থকা বিলাক কাষৰ মানুহ ঘৰত গৈ ঘৰ বিলাকত গৈ বুজাই দিয়ক কথাখিনি আমি কোৱা নিচিনাকে তেতিয়া চাব যে এই বচা গাঁওখনত এই যেনেকে আগতে কংগ্ৰেছে ভোট পাইছিলে এতিয়া আমাৰ তেনেকৈ বিচবিলাক গোটেই ভোটখিনি ড্ৰাইভাৰ হ'ব তেওঁলোকে যদি বুজি পায় মানুহখিনিয়ে আৰু বুজাব আমি জানিব লাগিব কিন্তু মানুহখিনিক দেই মানুহখিনি যদি আমি বুজাই দিব জানো কথাখিনি তেওঁলোকে কিন্তু কংগ্ৰেছক কেতিয়াও ভোট নিদিয়ে কাৰণ আৰু এতিয়া ইমানখনে মডেল ভিলেজ এখন ঘোষণা কৰাৰ পিছত মই ভাবিছো বচা গাঁও মানুহে কংগ্ৰেছত ভোট দিব নালাগে আৰু এৰ সুস্বাস্থ্য কামনা কৰি বিঘাৰ কামনা কৰি মই সামৰি লৈ